আজি ভিডিও কৰিম যাম ভাবিছিলো, এয়া বৰষুণ দি আছে, বৰষুণ দি আছে, ফচি গ'লো। এতিয়া এই বিল্ডিংটোত বহি আছো, দেখিছে, এই বিল্ডিংটোত বহি আছো এতিয়া। গোলাঘাটৰ বতৰ বেয়া, বৰষুণ দি আছে। বৰষুণ যেতিয়া এৰিলে অলপ, এতিয়া পলাওঁ, ঘৰ পলাওঁ। এতিয়া ঘৰ পালোহি, তিতিয়েই গ'লোঁ, এয়া অলপ তিতিছোঁ, বেছি তিতা নাই। চেঞ্জ কৰি লওঁ কাপোৰ, নহ'লে চৰ্দি জ্বৰ হৈ যাব, পিছত দৰৱ ল'বলৈ যাম, সুধিব কৰোণা হৈছে নেকি, সেইটো কাৰণে কাপোৰ চেঞ্জ কৰি লওঁ। এনেকুৱা বতৰত ঝালমুড়ি, চানা, চিঙেৰা, জ্বলা খোৱা বতৰ, ব'লক কোনটো ইজি হয় সেইটো বনাওঁ। মুড়ি, মচলা, ইনগ্ৰেডিয়েণ্টখিনি চাই লওক কি কি আছে। নিমখ,
পাইছো ভাল আছে দেখুৱা ভালে হলা এস্তি হে তোমাৰ গৰে আ বলা নাথাকা কেনেকুৱা বেছ ঠিক আছে থেংক ইউ